সকল, মই ললিত কুমাৰ নাথ আপোনালোকৰ সন্মুখত লৈ আনিছোঁ ছাগলী পালন এটা লাভদায়ক ব্যৱসায়। তো আজি দিল্লীৰ ৰেলৱে ষ্টেচনত আছোঁ। তো মই তিনিটামান ছাগলী লৈছোঁ, তিনিটা ছাগলী লৈছোঁ। আমাৰ এজন ছাৰে বিশ্বনাথ চাৰিআলিৰ পৰা ছাৰ এজনে মোক কৈ থৈছে ছাগলী পোৱালিৰ কাৰণে। তো তেখেতৰ কাৰণে লৈ থৈছোঁ এইকেইটা পোৱালি। চাওক, বহুত ধুনীয়া পিয়'ৰ কোৱালিটি হয়, পিয়'ৰ কোৱালিটি পোৱালি লৈছোঁ তেখেতৰ কাৰণে। গুজৰিত লৈছোঁ এইকেইটা। তো তেখেতৰ কাৰণে লৈ গৈ আছে এইকেইটাখন, চাৰিমহীয়া পোৱালি, বহুত ভাল কোৱালিটি, একদম পুৰা মানে কমচে কম 20 কেজিৰ ওপৰত আছে প্ৰতিটো পোৱালি। মতা পোৱালিটো চাওক, কাণৰ লেন্থ চাওক কেনেকুৱা আছে কি আছে। তো আপোনালোকক যদি কাৰোবাক লাগে এনেকুৱা, তো মই অল অসমত অসমৰ সকলো মানুহকে যাতে ছাগলী ঘৰে ঘৰে হয় এনেকুৱা ব্যৱস্থা কৰি দিম মই। তো ভাবিছোঁ, লাগিছোঁ সেইকাৰণে ভালকৈ। তো মই নিজে দিল্লীত আছোঁ, পুৰণা দিল্লীত এতিয়া বৰ্তমান আছোঁ। তো আপোনালোকৰ ঘৰে ঘৰে ছাগলী হৈ যাব, টেনশ্যন ল'ব নালাগে, আপোনালোকৰ ঘৰে ঘৰে ছাগলী পহুঁচি যাব। তো আপোনালোকে কণ্টেক্ট কৰিব মোক, প্লিজ কণ্টেক্ট কৰিব। আৰু ছাগলী পালন লাভদায়ক ব্যৱসায় চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰক, তেতিয়া আপোনালোকে বহুত মানুহে চাই চেনেলটো কিন্তু ছাবস্ক্ৰাইব নকৰে। ছাবস্ক্ৰাইব কৰি লওক, কাৰণ অহা টাইমত এনেকুৱা এনেকুৱা বিজনেছ ছাগলীৰ বিষয়ে এনেকুৱা মানে মই ভিডিঅ' ডালিম, আপোনালোকে ক'ব লাগিব এনেকুৱা এনেকুৱা ভিডিঅ'। চাওক, এইটো মতা পোৱালিটো চাওক, বহুত হাইট হ'ব ইয়াৰ, বহুত হাইট, মানে হাইট আপুনি ভাবিব নোৱাৰিব ইমান হাইট হ'ব ইয়াৰ। আৰু এজনী মাইকী পোৱালি চাওক, কি ধুনীয়া পোৱালি হয়, দেখিছেনে মাইকী পোৱালিজনী চাওক, কোৱালিটি চাওক তাই, এজনী আছে চাওক। তো বন্ধুসকল, আপোনালোকৰ ছাগলী লৈ লওক, হ্যাঁ মোৰ পৰা লওক, এজনী গুজৰি পোৱালি হয়, এজনীও হয় গুজৰি, হ্যাঁ এইটো এটা গুজৰি পোৱালি। তো বহুত বেষ্ট কালাৰ হয়, বহুত ধুনীয়া পোৱালি হয়। আশা থাকিল আপোনালোকে মোৰ ভিডিঅ'টো চাব, ছাবস্ক্ৰাইব কৰিব, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি আশা থাকিল। ধন্যবাদ, আৰু অহা ভিডিঅ'বিলাক আপোনালোকে পাই থাকিব। থেংক ইউ, অল দ্য বেষ্ট।